এটো হৈছে আজি দিনটোত আমাৰ যে ইন্টাৰ ডিষ্ট্ৰিক্ট কমিউনিকেশ্যন এটো আগৰ দৰে একেই থাকিব ইন্টাৰ ডিষ্ট্ৰিক্ট কমিউনিকেশ্যন খোলা নহয় ইন্টাৰ ডিষ্ট্ৰিক্ট কমিউনিকেশ্যন একে ধৰণে থাকিব আজি দিনটোত অসমৰ দুখন জিলাৰ বাদে লক্ষীমপুৰ আৰু গোলাঘাটত আছিল এক বজালৈকে দোকান বজাৰ খোলা আৰু দুই বজাৰ পৰা কাৰ্ফিউ পুৱা পাঁচ বজালৈকে আজি দিনটোত আমি চিৰাং কৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদ্ধান্ত লৈছে যে অসমৰ সকলো জিলাতে আজি অহাকালিৰ পৰা ৰাতিপুৱা পাঁচ বজাৰ পৰা গধূলি পাঁচ বজালৈ বাৰ ঘণ্টাৰ বাবে দোকান বজাৰ খোলা থাকিব আৰু সন্ধ্যা ছয় বজাৰ পৰা ৰাতিপুৱা পাঁচ বজালৈ এঘাৰ ঘণ্টাৰ বাবে কাৰ্ফিউ থাকিব এইটো এসপ্তাহৰ বাবে থাকিব অহা পোন্ধৰ আগষ্টৰ পিছত নতুন এছ অ' পি হ'ব আৰু তাত কিছু হয়তো শিথিলতাৰ কথা বিবেচনা কৰা হৈছে নতুন এছ অ' পিত আমি কিছুমান কথা বিবেচনা কৰিছোঁ আজি যেনেকৈ অন্ত্যেষ্টিক্ৰিয়া বা বিবাহ আদি অন্য সেৱা সকামত আমাৰ দহজন লোকক সীমিত কৰা হৈছে সেই কথা এতিয়া বলবৎ থাকিব বা অন্যান্যখিনি যিখিনি ব্যৱস্থা আজিৰ ধৰণে আছে থাকিব কিন্তু আমি আশা কৰিছোঁ অহা এছ অ' পিত আমি ইয়াৰ কিছু শিথিল কৰিব পাৰিম ধৰ্মীয় অনুষ্ঠানেই হওক অন্যান্য অনুষ্ঠানেই হওক এইখিনি আমি হয়তো পোন্ধৰ আগষ্টৰ পিছত আমি সীমিত সংখ্যক লোকৰে আমি অনুষ্ঠিত কৰিবলৈ দিয়াৰ ক্ষেত্ৰত বিবেচনা কৰি আছোঁ।